হয় বর্তমান মই উপস্থিত আছো গোলাঘাট নগৰৰ সনাতন পূজা মণ্ডপত আৰু সমগ্র পৰিবেশ ইয়াত বর্তমান উপস্থিত আছে রাজ্য কৃষিমন্ত্রী অতুল বৰা আৰু মই এই সমগ্র পৰিবেশটো দেখাবৰ বাবে মই অনুৰোধ জনাইছো মোক সুধি থকা আৰু ইয়াত এতিয়া বর্তমান শান্তি যি শান্তি পানী কাম চলি আছে বর্তমান এই মণ্ডপত উপস্থিত আছে রাজ্যৰ কৃষিমন্ত্রী অতুল বৰা ডাঙৰী আৰু সমগ্র পৰিবেশটো দেখিছে আৰু আজি যেহেতু বিজয়া দশমী আৰু অন্তিমটো দিন কিছু মুহূৰ্তৰ পাছতে এই পূজাস্থলী পূজা আজি বিসর্জন দিয়া হ'ব আৰু সেই বৰ্তমান শেষ মুহূৰ্তত আজি কৃষিমন্ত্রী অতুল বৰা যিহেতু আশীষ লোৱা দেখা গৈছে আৰু আমি অতুল বৰা দেৱৰ লগত কথা পাতিম আৰু তেওঁ কি আশা কৰিছে ৰাইজৰ পৰা আজি শেষৰ দিন যিহেতু সেই সমগ্ৰ আজি যিহেতু অন্তিমটো দিন পূজা আপোনাক দেখিছোঁ যে গোলাঘাট নগৰত আজি উপস্থিত হৈ মাৰ আশীষ ল'বলৈ উপস্থিত হৈছে কেনেধৰণে বা ৰাইজৰ পৰা কি বিচাৰিছে বা তেওঁ মা দুৰ্গা পৰা চব প্ৰত্যেক বছৰে মই ইয়ালৈ আহোঁ আটাইতকৈ পুৰণা পূজা মণ্ডপ মা দুৰ্গাৰ আশীষ বিচাৰিছোঁ আজি বিজয়া দশমী মই অন্য ঠাইলৈও গৈছোঁ মোৰ সমষ্টিৰ বিভিন্ন পূজা মণ্ডপত গৈছোঁ বা পূৰ্বতে যিবিলাক পূজা মণ্ডপত যাওঁ আমি মা দুৰ্গাৰ পৰা আশীষ বিচাৰিছোঁ কাৰণ আজি সমগ্ৰ বিশ্বতেই কৰোণা মহামাৰীয়ে যি ত্ৰাসৰ সৃষ্টি কৰিছে আমাৰ ৰাজ্যখনৰ লগতে এইটো দেখা গৈছে যে চৰকাৰ প্ৰশাসনৰ বিভিন্ন প্ৰটকল আছে তাৰ মাজতো কিন্তু ৰাইজে মাৰ আশীষ ল'বলৈ ওলাই আহিছে এই ক্ষেত্ৰত যদি চাবলৈ যায় চৰকাৰ প্ৰশাসনে যি প্ৰটকল দিছে তাৰ বিনিময়ত প্ৰকৃত কৰোণা মহামাৰী ৰোধ কৰিব পৰা হ'বনে চাওক আজি পূজা বুলিলে যি এটা পৰিৱেশ বিশেষকৈ আমাৰ ৰাজ্যখনত হয় বা যি আড়ম্বৰপূৰ্ণভাৱে পূজা উদযাপন কৰে এইবাৰতো তেনেকুৱা পৰিৱেশ নাই প্ৰকৃতিয়েও মই ভাবিছোঁ সহায় কৰিছে কাৰণ প্ৰথম কেইটা দিনত সাংঘাতিক ধৰণেৰে বৰষুণো দিছে গতিকে অনাড়ম্বৰভাৱে যিখিনি পাৰে ৰাইজে কৰিছে নিশ্চয়কৈ মাৰ আশীষ লৈছে আৰু তেওঁ দেখা গৈছে যে তেওঁ আশাবাদী যে যি মা দুৰ্গা আছে সেই মা দুৰ্গাৰ আৰু আশীষৰ পাছতেই যে যি কৰোণা মহামাৰী এই কৰোণা মহামাৰী ৰোধ হ'ব বুলি আৰু সমগ্ৰ পৰিৱেশটো মই পূজাৰ পৰিৱেশটো দেখাবৰ বাবে মোৰ সতীৰ্থক আহ্বান জনাইছোঁ যিহেতু আজি বিজয়া দশমী শেষৰটো দিন আৰু শেষৰটো দিনৰ আজি যিহেতু মা বিসৰ্জন দিয়া হ'ব আৰু মোৰ লগতে এগৰাকী এই পূজাকণ দ্বিতীয় বিষয়ববীয়া আছে তেওঁৰ পৰা জানিব বিচাৰে যিহেতু আজি অন্তিমটো দিন মা বিসৰ্জন দিয়া হ'ব আজি এই যিহেতু পূজা ইতিমধ্যে বিসৰ্জন দিয়া হৈছে দেৱী মাক কেনেকুৱা বিসৰ্জনৰ অন্তত এতিয়া শান্তি হৈ আছে শান্তি তাৰপিছতে নিৰ্মালী প্ৰদান কৰিব আজিৰ পূজাৰ দশমী বিজয়া দশমী এয়া শেষ হ'ল ইয়াত এতিয়া বৰ্তমান কৃষিমন্ত্ৰী অতুল বৰাক উপস্থিত হোৱা দেখিছোঁ কেনেকুৱা লাগিছে বা তেওঁ আশীষ লোৱা দেখা গৈছে হয় যথেষ্ট ভাল লাগিছে তেখেতক আমি তেখেতে নিজেও আহিম কৈছিলে গতিকে আমি নিমন্ত্ৰণ জনালোঁ তাৰ হিচাপে সময় যথাসময়ত তেখেতে আহি উপস্থিত হৈছে সমূহ ৰাইজে এইটো আনন্দ লাভ কৰিছে নিশ্চয়কৈ ইয়াৰ যিসকল পূজা কমিটি বিষয়ববীয়া হয় তেওঁলোকৰ আশাবাদী আৰু সমগ্ৰ পৰিৱেশটো দেখা গৈছে যে সমগ্ৰ পৰিৱেশটো দেখা গৈছে ৰাইজৰ বিভিন্ন উৎসাহ ইয়াতে বিভিন্ন ৰাইজ উপস্থিত আছে তেওঁলোকৰ লগতো কথা পাতিম যে মা প্ৰায় যি মা দুৰ্গা বা মা দুৰ্গা বা কি বিচাৰে যিহেতু দেখা গৈছে যে মা আশীষ লৈছে শেষত আজি যিহেতু শেষৰটো দিন কি বিচাৰিছে আপোনালোকে মা দুৰ্গাৰ পৰা মা দুৰ্গাৰ পৰা সকলোকে আশীৰ্বাদ কৰক কৰোণাও মুক্ত কৰক বিশ্ববাসীক উদ্ধাৰ কৰক সকলোৱে যাতে সুশান্তি হয় তাতে কামনা কৰিবলৈ নিশ্চয়কৈ যদি চাবলৈ যায় সকলোৱে কিন্তু মা দুৰ্গাৰ পৰা আশীষ বিচাৰিছে সমগ্ৰ দেখা গৈছে যে কেমেৰা লেন্সত দেখা গৈছে যে মা আশীষ বিচাৰিছে আৰু সমগ্ৰ আপুনি যাকে সোধে বা তেওঁলোকেই যিহেতু যি কৰোণা মহামাৰী সেই কৰোণা মহামাৰীৰ সন্ত্ৰাসৰ কেনেকৈ ৰোধ হয় তেওঁলোকে সেইটো বিচাৰিছে যিহেতু এতিয়া শান্তি পানীৰ পৰিৱেশ শান্তি পাইছে আৰু অতুল বৰাদেৱো আছে যিহেতু শান্তি পানীৰ পৰিৱেশ শান্তি পানী দিয়া দেখা গৈছে আৰু শান্তি যিহেতু আজি অন্তিমটো দিন ইতিমধ্যে কোৱা হৈছে যে অন্তিমটো দিন মাক বিসৰ্জন দিয়া হ'ব মাক বিসৰ্জন দিয়াৰ যিহেতু শেষ তোমাৰ আৰু সম্পূৰ্ণ যদি চাবলৈ যায় গোলাঘাট নগৰৰ যি সাৰ্বজনীন সনাতন পূজা মন্দিৰ আছে সেই পূজা মন্দিৰ সম্পূৰ্ণ নীতি নিয়মেৰে পালন কৰা দেখা গৈছে আৰু আমি ইয়াৰ পিছৰ প্ৰতিবেদনটো গোলাঘাটৰ এতিয়া বৰ্তমান যেনেদৰে দেখুৱাইছোঁ গোলাঘাটৰ পৰিৱেশ দেখুৱাই থাকিলোঁ